অহা 2 এপ্ৰিলত অসমলৈ আহিব দিল্লীৰ মুখ্যমন্ত্ৰী তথা আপৰ ৰাষ্ট্ৰীয় সমন্বয়ক অৰবিন্দ কেজৰিৱাল। অৰবিন্দ কেজৰিৱালৰ সৈতে অসমলৈ আহিব পাঞ্জাবৰ মুখ্যমন্ত্ৰী তথা আপৰ নেতা ভগৎ সিং মান। অসম তথা উত্তৰ পূবত আপৰ ভেটি মজবুত কৰাৰ লক্ষ্য অৰবিন্দ কেজৰিৱালৰ। 2 এপ্ৰিল দেওবাৰৰ দিনাই সোণাৰাম খেলপথাৰত এক বিশাল জনসভাত সম্বোধন কৰিব মুখ্যমন্ত্ৰী দুগৰাকীয়ে। তাৰোপৰি 5,000 দলীয় কাৰ্যকৰ্তা উপস্থিত থাকিব এই বিশাল জনসভাখনত। তাৰোপৰি প্ৰায় 15,000 লোকে অংশগ্ৰহণ কৰিব এই বিশাল জনসভাখনত। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে অসমৰ ক্ষেত্ৰত কিছু বিশেষ ঘোষণা কৰিব বুলি কয় আপৰ ৰাজনৈতিক নেতৃবৰ্গ। দিনৰ 12 বজাৰ পৰা আৰম্ভ হ'ব এই জনসভাখন। 1 বজাত অনুষ্ঠিত হ'ব সভাৰ মূল কাৰ্যসূচী। জনসভাখন আৰম্ভ হোৱাৰ পূৰ্বে পৰক্ষিত হ'ব অসমৰ কলা সংস্কৃতি। অৰবিন্দ কেজৰিৱাল আৰু ভগৱান মান অসম ভ্ৰমণ সন্দৰ্ভত এক সম্মানসূচক অনুষ্ঠিত কৰি আপৰ ৰাজনৈতিক নেতৃবৰ্গই সবিশেষ তথ্য আজি প্ৰকাশ কৰিলে। আপৰ ৰাজনৈতিক নেতৃত্বৰ দাবী, কেজৰিৱালৰ ভ্ৰমণৰ পাছতেই ৰাজ্যৰ সূচনা হ'ব এক নতুন ৰাজনৈতিক ধাৰা। কেজৰিৱালৰ অসম ভ্ৰমণ হ'ব অসমৰ ৰাজনীতিৰ এটা ঐতিহাসিক ক্ষণ। এই দাবী ৰাজ্যৰ আপ নেতৃত্বৰ। ইফালে আপৰ কেন্দ্ৰীয় নেতৃত্বৰ অসম ভ্ৰমণক কেন্দ্ৰ কৰি ৰাজ্য সৃষ্টি হৈছে তীব্ৰ খলখলি। নিশ্চিতভাৱে অৰবিন্দ কেজৰিৱালৰ এই ভ্ৰমণ নিৰ্বাচন কেন্দ্ৰিক। আগন্তুক 2024 লোকসভা নিৰ্বাচনক লক্ষ্য কৰিয়েই কেজৰিৱালে কৰিব অসম ভ্ৰমণ। এই ক্ষেত্ৰত কেজৰিৱালৰ উদ্দেশ্য হ'ব অসমবাসীক আকৃষ্ট কৰা, এক বিকল্প ৰাজনৈতিক শক্তিৰ সন্ধান দিয়াৰ লক্ষ্য অৰবিন্দ কেজৰিৱালৰ। স্বাভাৱিকতে অসমবাসীক আকৃষ্ট কৰিবলৈ কেজৰিৱালে 2 এপ্ৰিলত প্ৰদান কৰিব তেওঁৰ ভাষণ। কেজৰিৱালৰ অসম ভ্ৰমণৰ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কেজৰিৱালক কাপোৰ বুলি আখ্যা দি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰত্যাহ্বান জনাই অৰবিন্দ কেজৰিৱালক। মুখ্যমন্ত্ৰী সন্দৰ্ভত নেতিবাচক মন্তব্য কৰিলেই মানহানি গোচৰ ধৰিব কেজৰিৱালৰ বিৰুদ্ধে। এই হুংকাৰ আজি প্ৰদান কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দেশৰ কোনো ৰাজ্যতে নিজৰ বিৰুদ্ধে কোনো গোচৰ নাই বুলি আজি দাবী কৰিলে ডক্টৰ শৰ্মাই। এই ক্ষেত্ৰত কেজৰিৱালে যদি গোচৰ প্ৰসংগ উত্থাপন কৰে তেন্তে কেজৰিৱালৰ বিৰুদ্ধে মানহানি গোচৰ তৰিব বুলি আজি হুংকাৰ প্ৰদান কৰিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আহক চাওঁ কেজৰিৱালৰ আগমনৰ পাক মুহূৰ্তত কেজৰিৱালক প্ৰত্যাহ্বান জনাই কি ক'ব খুজিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গোটেই ভাৰতবৰ্ষত ডু এনি এফ আই আৰ ইজ এগেইনষ্ট মি। আই ৱান্টেড টু ফাইল এ ডিফামেশ্যন কেছ, বাট অৰবিন্দ কেজৰিৱাল লাইক এ কাৱাৰ্ড হি স্পোক ইনচাইড এছেম্বলি, চ' লেট হিম কাম টু আছাম অন 2nd এণ্ড চে ডেট দেৰ ইজ এ কেছ এগেইনষ্ট হিমন্ত বিশ্ব শৰ্মা। আই উইল শ্বু হিম ৰাইট ৱে। আই চেলেঞ্জ দেম টু শ্ব এ চিংগল কেছ এগেইনষ্ট মি। ৱেৰ, হুইচ কেছ ইজ দেয়াৰ এগেইনষ্ট মি? সেয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্য। এইখিনিতে আমি প্ৰাৰ্থিত লোকসকলক জনাব বিচাৰিছোঁ যে যোৱা কেইটাদিনত দিল্লীৰ বিধানসভাৰ মজিয়াত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সম্পৰ্কত কেতবোৰ বিশেষ মন্তব্য কৰিছিল। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সম্পৰ্কত অভিযোগ উত্থাপন কৰি অৰবিন্দ কেজৰিৱালে প্ৰকাশ কৰিব খুজিছিল যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কেইবাটাও গোচৰ ৰুজু হৈ আছে। আৰু তাৰে প্ৰত্যাহ্বান জনাই আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিলে যে অৰবিন্দ কেজৰিৱাল এগৰাকী কাপুৰুষ। বিধানসভাৰ মজিয়াত তেওঁ বক্তব্য দাঙি ধৰে আৰু সাহস আছে যদি বিধানসভাৰ বাহিৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সম্পৰ্কত বক্তব্য কৰাৰ তেওঁ দাবী উত্থাপন কৰিলে। তেওঁ ক'ব খুজিলে যে তেওঁৰ কোনো ধৰণৰ গোচৰ নাই ভাৰতৰ কোনো এখন ৰাজ্যতেই। যদি গোচৰ থকাৰ প্ৰমাণ দিব পাৰে তেতিয়াহ'লে প্ৰকাশ কৰিবলৈ তেওঁ দাবী উত্থাপন কৰিলে অৰবিন্দ কেজৰিৱালে। আহক চাওঁ এই সম্পৰ্কত আপৰ নেতৃবৰ্গ কি ক'ব খুজিছে মুখ্যমন্ত্ৰীৰ এই প্ৰত্যাহ্বানৰ পাছত। আজি অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কেজৰিৱাল ডাঙৰীয়াক ভাবুকি প্ৰদান কৰিছে। তেখেতে এগৰাকী মুখ্যমন্ত্ৰী, তেখেতে মুখ্যমন্ত্ৰীৰ পদমৰ্যাদাৰ পৰা তললৈ নামি তেখেতে আন এগৰাকী মুখ্যমন্ত্ৰীক এক প্ৰকাৰ ভয় ভাবুকি প্ৰদান কৰিছে। কৈছে যে অসমলৈ আহি যদি কেজৰিৱাল ডাঙৰীয়াই হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ বিৰুদ্ধে কথা কয় তেনেহ'লে তেওঁ চিধাই আদালতলৈ যাব। তাতকৈ এধাপ ওপৰলৈ গৈ তেখেতে কৈছে যে মনীষ সিসোদিয়াৰ দৰে অৱস্থা হ'ব কেজৰিৱালৰ। তাৰমানে কি, মনীষ সিসোদিয়াকতো হোৱা গোচৰত গ্ৰেপ্তাৰ কৰি জেলত সোমোৱাই ৰাখিছে নৰেন্দ্ৰ মোদী চৰকাৰে। তাৰমানে কেজৰিৱাল ডাঙৰীয়াকো হোৱা গোচৰত বিভিন্ন ধৰণে হাৰাশাস্তি কৰি জেললৈ প্ৰেৰণ কৰিব, এই ভাবুকি আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিছে। সম্পূৰ্ণৰূপে হিটলাৰৰ দৰে কথা কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এগৰাকী ফেচিবাদী, এগৰাকী ফেচিষ্ট শাসকৰ দৰে কথা কৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। এখন গণতান্ত্ৰিক দেশত এই ধৰণে এগৰাকী মুখ্যমন্ত্ৰীয়ে আন দুগৰাকী মুখ্যমন্ত্ৰীৰ কথা এনেধৰণে ক'ব নোৱাৰে। ভাৰতৰ সংবিধানখন কেৱল বিজেপিৰ মুখ্যমন্ত্ৰীৰ কাৰণে নহয়, ভাৰতৰ সংবিধানে একোগৰাকী মুখ্যমন্ত্ৰীক যিমান ক্ষমতা আৰু অধিকাৰ প্ৰদান কৰিছে সেইটো কেৱল হিমন্ত বিশ্ব শৰ্মা বা বিজেপিৰ মুখ্যমন্ত্ৰীৰ কাৰণে দিয়া নাই,
আপোনাৰ মুখ্যমন্ত্ৰীৰ কাৰণে সমানেই অধিকাৰ আছে বেলেগ এখন ৰাজ্যত গৈ সেই ৰাজ্যত চলি থকা শাসন ক্ষমতাৰ অনিয়ম অবিচাৰৰ বিৰুদ্ধে দুৰ্নীতিৰ বিৰুদ্ধে এগৰাকী মুখ্যমন্ত্ৰীয়ে গৈ কথা ক'ব পাৰে যেনেধৰণে অতি সাম্প্ৰদায়িক বক্তব্যৰে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বেলেগ ৰাজ্যত গৈ বক্তব্য ৰাখে আমাৰ গণতান্ত্ৰিক মুখ্যমন্ত্ৰী সঁচাসঁচিকে ভাৰতীয় সংবিধানত বিশ্বাস কৰা আম আদমী পাৰ্টীৰ মুখ্যমন্ত্ৰীয়ে আমাৰতো শালীনতা বোধ ৰাখিয়ে কথা কোৱা একোগৰাকী নেতা তেওঁলোকে নিশ্চিতভাৱে হিমন্ত বিশ্ব শৰ্মাই কৰা অনিয়মৰ কথা কৈ আছে কৈ থাকিব আপোনালোকে টেলিভিশ্যনৰ পৰা দেখিবলৈ পালে আপৰ নেতা কমল কুমাৰ মেধিৰ বক্তব্য আৰু 2 এপ্ৰিলত গুৱাহাটীলৈ আহিব অৰবিন্দ কেজৰিৱাল অৰবিন্দ কেজৰিৱালৰ আগমনৰ প্ৰাক মুহূৰ্তত এনেদৰে অসমৰ ৰাজনৈতিক বতাহ এই মুহূৰ্তত গৰম হৈ পৰিছে লক্ষণীয়ভাৱে 2 এপ্ৰিলত অৰবিন্দ কেজৰিৱালে গুৱাহাটীৰ মাটিত কি বক্তব্য প্ৰকাশ কৰে সেয়া আটাইতকৈ বেছি লক্ষণীয় বিষয় হিচাপে চিহ্নিত হ'ব কিন্তু বিগত দিনসমূহত দেখিবলৈ পোৱা গৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ আৰু বিতৰ্কিত মন্তব্য ইতিমধ্যে আগবঢ়াইছে অৰবিন্দ কেজৰিৱালে